হেই গাইজ, মই ৰেখা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখালৈ। আজিলৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ পূজা স্পেচিয়েল এটা খিচিৰি ৰেচিপি। আপোনালোকে ইয়াক ভোগ হিচাপেও ব্যৱহাৰ কৰিব পাৰিব, কাৰণ মই ইয়াত পিঁয়াজ নহৰু এইবোৰ ব্যৱহাৰ কৰা নাই আৰু খাবলৈ বিৰাট ভাল হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন। আৰু এই ষ্টাইলটো আপুনি বেংগলী ষ্টাইল বুলিও ক'ব পাৰে। খিচিৰি এনেধৰণে বনালে খাবলৈ বিৰাট ভাল হয়। বলক তেনেহ'লে দেৰি নকৰি আজি ৰেচিপিটো আমি বনাবলৈ আৰম্ভ কৰোঁ। একেবাৰে প্ৰথমতে মই এখন কেৰাহী গেছত বহাই লৈছোঁ আৰু এই কাপটোৰে এক কাপ মগু দাইল লৈ লৈছোঁ। দাইলখিনি কিন্তু মই ধুই লোৱা নাই আৰু কেৰাহীত কোনো ধৰণৰ তেল ব্যৱহাৰ কৰা নাই। শুকান কেৰাহীত এই দাইলখিনি মই কিছু সময়ৰ কাৰণে ভাজি থাকিম, অকণমান ৰঙচুৱা হোৱালৈকে মিডিয়াম জুইত। এনেদৰে যেতিয়া দাইলটো ভাজি লোৱা হয়, খিচিৰি খাবলৈ ভাল পোৱাৰ লগতে যদি এনেদৰে ভাজি আপুনি দাইলো বনায় তেতিয়াও খাবলৈ ভাল লাগে। আপোনালোকে বাৰু খাইছেনে কেতিয়াবা জনাবচোন, আৰু যদি নাই খোৱা এবাৰ ট্ৰাই কৰি চাব। বৰ বেছি ৰঙাও কৰিব নালাগে। এতিয়া মোৰ দাইলখিনি প্ৰায় ভজা হৈ গৈছে। মই এতিয়া গেছটো অফ কৰি দিলোঁ আৰু এটা বাটিত পানী দি লৈছোঁ আৰু এই পানীখিনিতে মই দাইলখিনি তিয়াই ৰাখিম। যেতিয়ালৈকে দাইলখিনি কোমলি নাযায় এক ঘণ্টামান সময় তিয়াই ৰাখিলেই হৈ যাব, তাতকৈ বেছি নালাগে। আৰু এই দাইলখিনি তিয়াই লোৱাৰ পিছত মই ভালকৈ ধুই চাফা কৰি ল'ম। আৰু সেই একেটা কাপৰ জোখেৰে মই তিনিভাগৰ এভাগ চাউল লৈছোঁ আৰু চাউলখিনিও ধুনীয়াকৈ ধুই টুকি লৈছোঁ। এতিয়া বনাবৰ বাবে মই কেৰাহীখন গৰম কৰি তাতে মিঠাতেল অলপ দি লৈছোঁ আৰু দুটা আলু ডাঙৰকৈ কাটি অকণমান সময়ৰ কাৰণে ভাজি ল'ম। আলুটো আমি সিজালৈকে ৰৈ নাথাকোঁ, কিন্তু ইয়াক বাহিৰৰ পৰা ৰঙচুৱা কৰি ল'ব লাগিব, কাৰণ চাউল আৰু দাইল সিজাৰ লগতে আলুখিনিও তেতিয়া ধুনীয়াকৈ সিজি যাব। এতিয়া মই আলুখিনি উঠাই লৈছোঁ কাৰণ ৰঙচুৱা হৈ গ'ল। আৰু একেখন কেৰাহীতে পুনৰ অলপ মিঠাতেল দি লৈছোঁ আৰু তেলখিনি গৰম হোৱাত তাত মই আধা চামুচ পাঁচফোৰণ দিছোঁ। এই খিচিৰিখনত মই পিঁয়াজ নহৰু ব্যৱহাৰ নকৰোঁ আৰু সেইবাবে আপুনি ইয়াক ভোগ হিচাপেও ব্যৱহাৰ কৰিব পাৰিব। পাঁচফোৰণখিনি ফুটি উঠাৰ পিছত মই ইয়াত দুটা কেঁচা জলকীয়া দিছোঁ। কেঁচা জলকীয়া দিলে খাবলৈ ভাল হোৱাৰ লগতে গোন্ধটো খুব ধুনীয়া হয়। আৰু দুবাৰমান লৰাই লোৱাৰ পিছত টুকি লোৱা দাইলখিনি তাতে দি দিলোঁ। দাইলখিনিও দুবাৰমান লৰাই লৈছোঁ আৰু এতিয়া যিখিনি চাউল মই তিয়াই ৰাখিছিলোঁ উঠাই লৈ সেইখিনিও দি দিলোঁ। মোক কেইগৰাকীমানে খিচিৰি দিবলৈ কৈ আছিল। মই ভাবিলোঁ পূজাত যিহেতুকে খিচিৰি ব্যৱহাৰ কৰা হয়, সেইকাৰণে সেই একেটা সুবিধাতে মই খিচিৰি ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালোঁ। গোটেইখিনি ভালকৈ লৰাই লৈছোঁ। এতিয়া মই দিছোঁ আধা চামুচতকৈ অকণমান কম আদা পেষ্ট আৰু আদাকণ দিলে খাবলৈ ভাল হয় খিচিৰিকণ। আৰু এতিয়া গোটেইখিনি ভালকৈ লৰাই লৈছোঁ। জুইটো মই লো টু মিডিয়াম ফ্লেম ৰাখিম, বেছি বঢ়াই নিদিওঁ আৰু বেছিকৈ বঢ়াই দিলে এতিয়া জ্বলি যাব পাৰে। সোৱাদ অনুসৰি মই দিছোঁ নিমখ আৰু প্ৰয়োজন অনুসৰি দি লৈছোঁ হালধি আৰু গোটেইখিনি ভালকৈ আমি লৰাই ল'ম। মই কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই এই খিচিৰিকণত আৰু বেলেগ পাচলিও ব্যৱহাৰ কৰা নাই। ইচ্ছা কৰিলে আপুনি ইয়াত ফুলকবি, গাজৰ এনেধৰণৰ পাচলি ব্যৱহাৰ কৰিব পাৰে। এতিয়া আলু কেইপিচো মই দি লৈছোঁ আৰু দুবাৰমান লৰাই ইয়াত মই গৰম পানী দি দিছোঁ। এই খিচিৰি বনাওঁতে এটা কথা লক্ষ্য কৰিব, মই পানী একেবাৰতে দি নলওঁ। পানীখিনি মই লাহে লাহে বাৰে বাৰে দি যাম। তেনেদৰে কৰিলে খিচিৰিকণ খাবলৈ বিৰাট ভাল হয় আৰু একেবাৰতে দিলে সিমানখিনি ভাল নহয়। আৰু পানীখিনি কিন্তু গেছৰ ওপৰত বহাই ৰাখিব যাতে ঠাণ্ডা হৈ নাযায়, গৰম হৈ থাকে, সেইটো লক্ষ্য কৰিব। কাৰণ ঠাণ্ডা পানী ব্যৱহাৰ কৰিলে খিচিৰিখিনি ভাল হোৱাতকৈ বেয়াহে হ'ব চাগে। দেখিছেনে পুনৰ পানী শুকাই আহিছে আৰু চাউল দাইলো লাহে লাহে সিজিব লৈছে। মই এতিয়া আকৌ পানী এড কৰিম ইয়াত। আমি এনেধৰণেৰে বাৰে বাৰে পানী দি যাব লাগিব যেতিয়ালৈকে চাউল আৰু দাইল ভালকৈ সিজি মিলি নাযায়। আৰু গেছৰ জুইটো মিডিয়াম ৰাখিম, বাৰে বাৰে ঢাকোন লগাই এইখিনি সিজাই থাকিম। লাহে লাহে চাউল আৰু দাইল সিজি আহিছে। আপোনালোকে বাৰু এনেধৰণেৰে খিচিৰি বনাই খাইছেনে কমেণ্ট কৰিবচোন, আৰু যদি নাই খোৱা এবাৰ হ'লেও বনাই খাই চাব। বিশেষকৈ এইবাৰ পূজাতে আপুনি এই ৰেচিপিটো ট্ৰাই কৰি চাওকচোন, কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব। মোৰ এতিয়া চাউল আৰু দাইল ভালকৈ সিজি গ'ল। মই এতিয়া ইয়াত ব্যৱহাৰ কৰিম এক চামুচ ঘি। আৰু ঘি দিলে খিচিৰিকণ খাবলৈ বিৰাট ভাল লাগে। আপোনালোকে নিশ্চয় জানে ঘি দিলে খিচিৰি খাবলৈ কিমান ধুনীয়া হয়। এতিয়া ঘি দিয়াৰ পিছত বেছি সময় নাৰাখোঁ, ঘিখিনি মিলি যোৱালৈকে লৰাই ল'ব লাগিব গোটেই খিচিৰিকণ। আৰু তাৰপিছতে আমাৰ খিচিৰি ৰেডি হৈ যাব। আৰু এই খিচিৰিকণ আপুনি বেঙেনা ফ্ৰাই, বিলাহী টক বা লাব্ৰাৰ লগত পৰিৱেশন কৰিব পাৰে, বিৰাট টেষ্টি হয়।
এতিয়া আমাৰ খিচিৰি ৰেডি হৈ গ'ল। মই গেছটো অফ কৰি দিলোঁ আৰু গৰমে গৰমে এই খিচিৰিকণ লাপলা বা বেঙেনা ফ্ৰাইৰ লগত পৰিৱেশন কৰিব পাৰে। আশা কৰোঁ আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰি চাব আৰু কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব। সকল আজিৰ ৰেচিপিটো যদি ভাল লাগিল তেন্তে প্লিজ এটা লাইক কৰি দিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি ল'ব যদি আপুনি মোৰ চেনেলত নতুন হয়। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'লৈ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।